মহানগৰীৰ ফ্লেটত যুৱতীৰ ৰহস্যজনক মৃত্যু মহানগৰীৰ লাজগেটত সঞ্চালকৰ ঘটনা সংঘটিত হৈছে জ্যোতিষী লীলা মাধৱ হৈকাৰ ফ্লেটত উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ পেটতে আৰু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জ্যোতিষী গৰাকীক মৃত যুৱতী গৰাকী হৈছে পম্পি ঘোষ আছিল জ্যোতিষী লীলা মাধৱ হৈকাৰ সহায়ক মহানগরীর ফ্লেটত যুবতীর রহস্যজনক মৃত্যু সন্দেহর আবর্তত জ্যোতিষী লীলা মাধব হয়ে গিয়া কি পরিস্থিতিত মৃত্যু হয়েছিল পম্পি ঘোষর বিগত তিনি বছরে জ্যোতিষী লীলা মাধবর মহানগরীর লাজগেটর ফ্লেটত সহায়ক রূপে আছিল পম্পি ঘোষ গুয়াহাটির বিষ্ণুপুরের আবাসী পম্পির মৃতদেহ উদ্ধারক লৈ স্বাভাবিকতেই সৃষ্টি হয়েছে বহু প্রশ্নর আত্মীয়র মতে পরিকল্পিতভাবে পম্পির মৃত্যুক আত্মহত্যার রূপ দিয়া হয়েছে লীলা মাধবেই হত্যা করেছে পম্পি ঘোষক মহানগরীর দুর্গা রেসিডেন্সির পঞ্চম মহলত সিপ্রু অবস্থাত উদ্ধার হয়েছিল যুবতীগুলির মৃতদেহ তাত্তা দিয়ে কাম করে আজ তিন চার বছর কাম করে আছে পম্পির পিতৃৰ পুনপটীয়া অভিযোগ এয়া পরিকল্পিত হত্যাকাণ্ড মারা গৈছে দেখা পাইছে যদি শিপ লল হয় বেডশিট দিলে নরতো এই লড়টা মাইছে নিল কি নীলমণি কে নীলমণি শইকীয়া বুলি এই তাত্তা দিয়ে কাম করে আজি তিন চার বছর কাম করে আছে তারপর একলগতে থাকে দীর্ঘদিন ভয় ভাবুকিরে যুবতীগৰাকীক লীলা মাধবে অত্যাচার চলার অভিযোগ তুলিছে পরিয়ালে আগতে এনেক বহুত মারপিট করেছে মারপিট করে হেরি করেছে টর্চার করেছে হ্যাঁ ধমকিও দিছে তাক কিবা করে তোর লড়াক মারি পেলাম তোর ভাইটিং মারি পেলাম মোর ঘর জায়গা নেই ধমকি যেনেকা দেখা পালো যে এইটো সুইসাইড নহয় এইটো মার্ডার যেন প্ল্যান করে আছে তেও বসার কারণে অ্যাকচুয়ালি পুলিশে কব লাগছিল তেও নিজে উলাই কেনে আর কোনো ফ্ল্যাটর কোনো মানুষ গম না পায় পাড়ার কোনো ঘর মানুষ গম না পায় তেখেতে নিজে গাড়ি দিয়ে লই কেনে মেডিকেলত লই গেছিল বলে কলে আকো জিএমসিত লই গেছিল ক্যামেরা পার্সন সঞ্জয় বৰাৰ সহযোগত হিরক সিনেমা লেখাৰ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট এক ব্রেকিং নিউজ মহানগরীর ফ্লেটত যুবতীর মৃতদেহ উদ্ধারক ঘটনাক লৈ প্রাঞ্জল রয় নামৰ আন এজনক গ্রেফতার করেছে ধৃত প্রাঞ্জল হৈছে জ্যোতিষী লীলা মাধবৰ বন্ধু আন এজনক গ্রেফতার করেছে ঘটনা সন্দর্ভত প্রাঞ্জল রায় নামৰ আন এজনক গ্রেফতার করেছে যুবতীগৰাকীৰ মৃতদেহ উদ্ধারক ঘটনাক লৈ প্রাঞ্জল রায় নামৰ লোকজনক গ্রেফতার করা হৈছে আৰু ধৃত প্রাঞ্জল রায় হৈছে জ্যোতিষী লীলা মাধবৰ বন্ধু প্রধানমন্ত্রীর অসম ভ্রমণের পিছতে গঠন হব গুৱাহাটী পৌর নিগম বিজেপিয়ে গঠন কৰিবলগীয়া নিগমৰ মেয়র বা ডেপুটি মেয়র কোন হব তাক লৈ এতিয়া চলি আছে গুণা কথা পুরুষের সমানে এবার মেয়র বা ডেপুটি মেয়র দৌড় চর্চাত আছে তিনিগৰাকীক মহিলার নাম কোন হব গুৱাহাটী পৌর নিগমৰ পৌরপতি পুরুষের সমানে চর্চাত আছে তিনিগৰাকী মহিলা গুৱাহাটী পৌর নিগমৰ মেয়রের আসনত এবার অধিষ্ঠিত হব নেকি মহিলা যেহেতু বিজেপি দলে মহিলাক যথেষ্ট অগ্রাধিকার দিয়া দেখা যায় আর যিকোনো নির্বাচন সেয়া পৌরসভায় হোক বা পৌর নিগমে হোক সকলোতে মহিলার বাবে 50% আসন সংরক্ষিত করেছে দলে মেয়র পদর বাবে বিশেষভাবে উচ্চারিত দলের 5গৰাকী প্রার্থী হয়েছে প্রাক্তন মেয়র মৃগেন শরণিয়া প্রাক্তন ডেপুটি মেয়র শশাঙ্ক জ্যোতি ডেকা আনহাতে তালিকাত নাম সাঙুর খাইছে তিনিগৰাকীকৈ মহিলার ইয়াৰে ভিতৰত অন্যতম 36 নম্বৰ ৱাৰ্ডৰ বিজয়ী প্ৰাৰ্থী মেঘনা হাজৰিকা 12 বছৰ ধৰি সক্ৰিয় ৰাজনীতিত জড়িত তেওঁ শিক্ষাগত অৰ্হতা স্নাতকোত্তৰ
চৰ্চাত থকা আন এগৰাকী মহিলা হৈছে 31 নম্বৰ ৱাৰ্ডৰ বিজয়ী প্ৰাৰ্থী ৰত্না সিং। 25 বছৰ ধৰি সক্ৰিয় ৰাজনীতিত জড়িত তেওঁ। শিক্ষাগত অৰ্হতা MSc, LLB, BEd। পাৰ্টীয়ে যাক উপযুক্ত দেখিব, পাৰ্টীয়ে যাক এলিজিবল দেখিব, পাৰ্টীয়ে যাক বিশ্বাস কৰিব তেওঁক ডেফিনেটলি বনাব ডেপুটি মেয়ৰ আৰু মেয়ৰ। তাতে মই কোৱাৰ একো নাই, মোৰ সপোন নাই, কাৰোৰ সপোন নাই, কাৰণ আমি বিজেপি পৰিয়ালৰ নিচিনা কাম কৰোঁ। আমি বিশ্বাস কৰোঁ, আমাৰ আইডিঅ'লজিৰ ওপৰত বিশ্বাস কৰোঁ যে সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস আৰু সবকা প্ৰয়াস, সেইখিনি লৈ চলি আছোঁ। সমান্তৰালভাৱে চৰ্চাত আছে 41 নম্বৰ ৱাৰ্ডৰ বিজয়ী প্ৰাৰ্থী বাসন্তী কলিতা দুৱৰা। 30 বছৰ ধৰি তেওঁ সক্ৰিয় ৰাজনীতিত জড়িত। শিক্ষাগত অৰ্হতা স্নাতক। যিহেতু বিজেপিয়ে দখল কৰা 58টাকৈ ৱাৰ্ডৰ ভিতৰত 50% ৱাৰ্ড মহিলাই দখল কৰিছে, গতিকে মেয়ৰ অথবা ডেপুটি মেয়ৰৰ পদত এগৰাকী মহিলা অধিষ্ঠিত হোৱাটো প্ৰায় নিশ্চিত। গুৱাহাটীৰ পৰা মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ধাৰাবাহিকভাৱে 7টা নিৰ্বাচনত চৰম পৰাজয় আৰু দল এৰি অন্য দললৈ দিগ্গজ নেতাসকলৰ গমনে এতিয়া বিধ্বস্ত কৰি পেলাইছে কংগ্ৰেছক। আৰু ইয়াৰ মাজতে ক্ষমতা কেন্দ্ৰিক যুঁজ বাগৰে এতিয়া কঁকাল ভাঙি পেলোৱা কংগ্ৰেছক পুনৰ শক্তিশালী কেনেকৈ কৰিব পৰা যাব তাক লৈ এতিয়া সন্দিহান নেতৃত্ব। বিধ্বস্ত, বিপৰ্যয়, পৰাজয়, অন্তৰ্খণ্ড, এইবোৰ শব্দ এতিয়া কংগ্ৰেছৰ বাবে হৈ পৰিছে বিশেষণ। দলত খুব অসন্তুষ্টি থকাৰ কথা স্বীকাৰ কৰিছে ইজনৰ পিছত সিজন কংগ্ৰেছীয়ে। দল ত্যাগৰ জোৱাৰে কংগ্ৰেছক দিক বিদিক্ষীণ কৰি তোলাৰ সময়তে অৱশ্যে দলটোত গোজ পুতি বহি ৰৈছে একাংশ কংগ্ৰেছী। দলৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ্যে ক'লে ৰাইজৰ বাবে যুঁজিবলৈ দল সাজু। হাইকমাণ্ডে ক'লে ৱাৰ্ড মেম্বাৰ হ'বলৈও সাজু তেওঁ। কথাটো হৈছে কি, মইতো কেতিয়াবা ৱৰ্কিং প্ৰেচিডেণ্টৰ কাৰণে কোৱা নাই। মই কেতিয়াবা কৈছোঁ নেকি যে মোক ৱৰ্কিং প্ৰেচিডেণ্ট দিয়ক আৰু, মই কেতিয়াবা হাইকমাণ্ডৰ সাক্ষাতে কৰা নাই। হাইকমাণ্ডে ভাবিছে বুলি দিছে আৰু, কাইলৈ যদি হাইকমাণ্ডে কয় আৰু যে নাই তোমাৰ হেৰিবোৰ হ'ব লাগিব, কিবা কংগ্ৰেছৰ ৱাৰ্ড মেম্বাৰ এজন হ'ব লাগিব, আই এম ৰেডি টু ডু। এইটো কাৰণে মই ভাবোঁ এইবিলাক অপ্ৰাসংগিক কথাবাৰ্তা। খহনীয়াত কংগ্ৰেছ দল বিধ্বস্ত হৈ থকাৰ সময়তেই এদিন পূৰ্বে নিলম্বিত বিধায়ক চেয়াৰমেন আলীয়েও ঘোষণা কৰিছিল কংগ্ৰেছ এৰিবলৈ সাজু হৈ থকা বুলি। কমলাক্ষই ক'লে চেয়াৰমেন নাথাকিলেও নাই, কোনোবাই যদি নাযায় তেনেহ'লে তেওঁৰ কথা আৰু, এইটো মোৰ কথা নেকি, আমাৰ কংগ্ৰেছৰ কথা নেকি, তেওঁ নাযায় তেওঁৰ কথা। কিন্তু আমি ভাবোঁ যে আমাৰ যিখিনি আমাৰ যিমান এতিয়া সদস্য আছোঁ বা যিমান লিডাৰ্ছ আছোঁ, আমি প্ৰত্যেকে যাতে ইউনাইটেডলি যাতে আমি কাম কৰিব পাৰি তাৰ কাৰণে যত্ন কৰিব লাগে, তাৰ কাৰণে মনোনিৱেশ কৰিব লাগে। কাৰণ অসমৰ ৰাইজে, অসমৰ মানুহে বিচাৰিছে যে কংগ্ৰেছটো যাতে ষ্ট্ৰং হওক, কংগ্ৰেছটো যাতে ভাল হওক, কংগ্ৰেছটো যাতে হেৰি কৰি কেনে যাতে ভালকৈ যুঁজি কেনে যাতে ৰাইজৰ কাৰণে, কাৰণ কংগ্ৰেছ যেতিয়া যেতিয়া থাকে তেতিয়াই ৰাইজৰ কাৰণে যুঁজে। এইটো ৰাইজৰ কাৰণে যুঁজিবলৈ আমাৰ পাৰ্টী যাতে ষ্ট্ৰং হয় তাৰ কাৰণে যি কৰিব লাগে আছে আমি কৰিম বাৰু। ইফালে কংগ্ৰেছৰ আন এজন কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰেও বিধ্বস্ত কংগ্ৰেছক শক্তিশালী কৰাৰ বাবে ৰাজীৱ ভৱনৰ পৰাই কাম আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে। কংগ্ৰেছত এই কামৰ প্ৰতিযোগিতা চলিব লাগে। কংগ্ৰেছত এতিয়া আমি দুৰ্বল হৈ আছোঁ আৰু এই দুৰ্বলৰ সময়খিনিত কোনে কিমান কাম কৰিছে তাৰ প্ৰতিযোগিতা এটা চলিব লাগে। গতিকে কামৰ প্ৰতিযোগিতা এতিয়া চলা আৰম্ভ হৈছে, যদি আহি থকা দিনত কংগ্ৰেছ দলৰ অৱস্থা ভাল হ'ব। ইফালে ৰিপুণ বৰাই কংগ্ৰেছ এৰি তৃণমূলত যোগদান কৰাৰ পিছত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গহপুৰতো। ৰিপুণ বৰা সুবিধাবাদী বুলি গৰিহণা দি গহপুৰৰ কংগ্ৰেছীয়ে ক'লে আমি কংগ্ৰেছতেই থাকিম, দল কেতিয়াও নেৰো। নহয়, আমি সিদ্ধান্ত কোনো একো লোৱা নাই। আমাৰ কথাটো কি হ'ল, যেতিয়া নেকি আমাৰ নেতাজন এবাৰ বেলেগ দললৈ গুচি গ'ল, আমি কৰ্মীসকলক তাৰমানে মোক বহুতে ফোন কৰিলে যে আমি কি কৰিম। তেতিয়া আমি এটা সিদ্ধান্ত ল'লোঁ যে দুয়োটা ব্লক গোট খুৱাই আমি কৰ্মীসকলৰ লগত এটা আলোচনা কৰোঁ কি কৰিব। আজি আমাৰ কৰ্মীসকলে সিদ্ধান্ত দিলে আমি কংগ্ৰেছৰ মানুহ কংগ্ৰেছতে থাকিম, এইটো সিদ্ধান্ত আমাক দিলে। বিগত দিনত ৰিপুণ বৰা ডাঙৰীয়াই ইয়াত কংগ্ৰেছৰ কাম কাজ কৰিছে, তেওঁ নিৰ্বাচন খেলিছিলে, গতিকে আমি 2-3 জন যোৱাটো আমি ক্ষতি বুলি নাভাবোঁ। গতিকে যিটো আজি দেখিলোঁ, যিটো দলৰ যি কৰ্মকৰ্তাসকল সকলো উপস্থিত, সকলো উপস্থিত, ধুনীয়াকৈ মিটিং হৈছে, অহা দিনত তেওঁলোকে কংগ্ৰেছ কৰিব। গহপুৰৰ পৰা পলাশ ফুকনৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অব্যাহত থাকিব প্ৰাইম টাইম মিটিং, কিন্তু তাৰ আগতে ল'ব লাগিব পুনৰ এটা বিৰতি। বিদ্যালয়ৰ শ্ৰেণীকোঠাত ৰাজ্য চৰকাৰৰ শিক্ষা সচিব ভাৰত ভূষণ দেৱ চৌধুৰী, ছাত্ৰ ছাত্ৰীৰ সৈতে কৰিলে ভৱিষ্যতৰ আলোকপাত, দিলে শিক্ষাৰ দেউনা পাৰ হোৱাৰ আদিপাঠ, এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো প্ৰাইম টাইম মিটিঙৰ পৰা। নমস্কাৰ। মহানগৰীৰ শ্ৰেণীকোঠাত পাঠদানত ব্যস্ত এগৰাকী IAS,
শিক্ষা সচিবৰ নতুন দায়িত্ব লৈ শিক্ষাৰ্থীক পাঠ বিষয়াগৰাকীয়ে কাগজে পত্ৰই নহয় এবাৰ বিদ্যালয়ৰ শ্ৰেণী কোঠাই কোঠাই ৰাজ্য চৰকাৰৰ শিক্ষা সচিব ভাৰতভূষণ দেৱচৌধুৰীৰ পৰ্যবেক্ষণ। শিক্ষা বিভাগৰ নতুন দায়িত্ব লৈ বৃহস্পতিবাৰে শিক্ষক ৰূপত দেখা গ'ল বিষয়াগৰাকীক। দিশপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দশম শ্ৰেণীৰ শিক্ষাৰ্থীক পাঠদান কৰিলে শিক্ষা সচিবগৰাকী। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।